নাম তো কব মো নাম মিনাকি সুতিয়া হয় দুলিয়া নাম দিন হয় ঈশ্বর প্রশংসা হোক প্রথমতে মই দুজনা কতকটি অকমান জুখে কও কোন প্রথম প্রথম বা কম নেকি নেলাগে জিসে ক প্রথম প্রথমতে মই গুরুজনা খটকুটি নমস্কার জ্ঞাপন কৰিছো মই প্রথম প্রথম ইয়ালে লকডাউনৰ আগতে আহিছিল তাৰ পাছত মানে যেতিয়া পাৰো তেতিয়া আহি আছো আৰু মই কিছুমান হৰু হৰু সমস্যা আছিলে এইবিলাকো মই আহি পেলাই বহুতো মানে পৰিত্ৰাণ পাইছো প্ৰভু যীশুৰ আশীৰ্বাদত তাৰপিছতে আৰু এবাৰ যীশু পিতাই মই মানে ইয়ালে আহিম বুলি কৈ আছিলোঁ তাৰপিছত পটককেনে মানে মোৰ ঘৰুৱা ছোৱালী এজনী মোক ল'ৰাটো কিবা অন্নপ্ৰসন আছিলে তালৈ মাতি দিয়ে মই তালৈ গুচি গ'লোঁ আপোনাৰ ইয়াত আহিব নোৱাৰিলোঁ সেইদিনা জানুৱাৰী 10 তাৰিখে মোৰ ইয়াত আহিব নমনাইছোঁ কিন্তু মই তালৈ আহিব নোৱাৰিছোঁ তাৰপিছত মই তালৈ গুচি গ'লোঁ ঘূৰি আহোঁতে ৰাতি হ'ল তেল পানী সানি এতিয়া বহুতখিনি ভাল পাইছো আৰু যিখিনি ভাল বাকী আছে সেইখিনি মই পৰিত্ৰাণ পাম বুলি মোৰ দৃঢ় বিশ্বাস তাৰপাছতে মই মোৰ ল'ৰাটো লৈ ইয়ালে আহোঁ মাজে মাজে মানে মই যেতিয়াই পাৰো তেতিয়াই আহোঁ আৰু ল'ৰাটো মানে পৰীক্ষা পঢ়ি শেষ হ'ল এতিয়া পৰীক্ষাবিলাক ইয়ালৈ যেতিয়াই আহোঁ তেতিয়াই মানে তাৰ ইণ্টাৰভিউ কিবা এটা ওলায় পৰীক্ষা দিবলৈ পায় মানে তাৰপাছত যেতিয়া মানে সি পৰীক্ষাবোৰ এতিয়া কেইবাটাও পৰীক্ষা দি আছে এতিয়া ৰিজাল্টবোৰ দিয়ক ভাল মানে প্ৰভু কৃপাত যদি ৰিজাল্টবোৰ দি কেনে যদি তাৰ কিবা এটা সংস্থাপন হয় তেতিয়া মই নামঘৰবিলাক বনাই আছে প্ৰভু বুলিছোঁ এইবিলাকৰ নামত যদি কিবা এটা দিব পাৰোঁ প্ৰথম দৰমহাটো সেইটো মানে বহুত আশা কৰি মই আপোনাক এই সাক্ষ্যখিনি দিম বুলি ভাবি আছিলো ইয়াতো পলম হ'ল তাৰ ক্ষমা কৰি দিব বহুত দিনৰ পৰা ভাবি আছিলো সাক্ষ্য দিম বুলি সুবিধা পোৱা নাছিলো আজি দি মনটো ভাল লাগিছে আশীৰ্বাদ কৰিব ল'ৰাটোৰ নামত নাম ল'ৰাটোৰ কাৰণে নামঘৰ নামৰ এইটোকে দিছো মোৰ নাম ৰঞ্জুমণি বৰা ডিগবৈত ঘৰ মই প্ৰথমে মোৰ জোঁৱাই বেমাৰ কাৰণে আহিছিলোঁ থাইৰয়ডৰ প্ৰব্লেম আছিলে বহুত ডক্টৰ ট্ৰিটমেণ্ট কৰি ভাল পোৱা নাছিলে তাৰপিছতে ইয়াত আহি ভাল হ'ল কিন্তু আকৌ তেওঁ মানে সাক্ষ্য দিবলৈ অহা নাছিলে সেইকাৰণে আকৌ হৈছে মই সাক্ষ্যটো মই দিছোঁহি তেওঁ আহিব কেতিয়াবা তাৰপিছত আকৌ মোৰ ছোৱালীজনী মানে হেৰি হোৱা নাছিলে সন্তান হোৱা নাছিলে মানে এতিয়া ইয়াত প্ৰাৰ্থনা কৰাৰ পিছত তাই এতিয়া হ'বলৈ আগবাঢ়িছে বাৰু দুমাহ চলি আছে তাৰপিছত তাই মানে এদিন খুব মূৰৰ বিষ হ'ল তাইক ক'লোঁ বোলো তই প্ৰাৰ্থনা কৰ বুলি ক'লোঁ তাই নিজে প্ৰাৰ্থনা কৰিলে আৰু মূৰৰ বিষটো লগে লগে ভাল পালে তাৰ পিছৰ দিনাখন তাইৰ পেটৰ বিষ হৈছিলে সেইদিনাখনো তাইক মই প্ৰাৰ্থনা কৰিবলৈ ক'লোঁ সেইদিনাখনো তাই প্ৰাৰ্থনা কৰি তাইৰ পেটৰ বিষ ভাল পালে তাই এতিয়া লাহে লাহে বিশ্বাস বেছি হৈ আহিছে বাৰু সেয়া যীশুৰ ওচৰত তাৰপিছত আকৌ মোৰ মানুহজনে মদ পানী খাইছিলে অলপ খেলি মেলি কৰিছিলে এতিয়া মদ পানী খোৱা বহুত কম হ'ল আৰু খংবিলাক কমিলে আৰু মোৰ ল'ৰাটো বিয়া পতাৰ পিছতে মানে তাৰ সংসাৰখন অকণমান খেলি মেলিৰ লগতে আমাৰো হৈছিলে তাৰপিছতে প্ৰাৰ্থনা কৰাৰ পিছতো তাৰো ভাল হৈছিলে কিন্তু আকৌ সাক্ষ্য নিদিয়াৰ কাৰণে কিজানি হৈছে বুলি মই আজি সাক্ষ্য দিব আহিলোঁ তাৰপিছত মোৰ মানে এদিন ওঠৰ ভিতৰতে এটা ঘাঁহ হৈছিলে সেই ঘাঁহটো মানে মই খাব পৰা নাছিলোঁ তাৰপিছতে মই ভাবিলোঁ মই লঘোণ প্ৰাৰ্থনা মই ঘৰতে দিওঁ তাৰপৰা মই ভাবিলোঁ সোমবাৰ এই এসপ্তাহ হৈ গ'ল সোমবাৰ দিনাখন লঘোণ প্ৰাৰ্থনা দিম বুলি ভাবিলোঁ কিন্তু মোৰ জানো কি হ'ল নিদিলোঁ তাৰ চুলিত ৰং লগাবলৈ ধৰিলোঁ তাৰ চুলিখিনি ক'লা ৰং লগাই থাকোঁতে এটোপাল মানে চকুতে ৰং পৰিলে ৰং পৰাৰ পিছত বাওঁ চকুটো পূৰা ৰঙা হৈ গ'ল আৰু চকুটো মানে মেলিব পৰা নাই মানে খুব পুৰিছে তাৰপিছত মই ভাবিছোঁ মইতো সদায় প্ৰাৰ্থনা কৰি থাকোঁ যিছোঁ প্ৰাৰ্থনা মোৰ কেলৈ এনেকুৱা হৈছে মোৰ কি ভুল হৈছে এনেকৈ ভাবি আছোঁ ভাবি ভাবি সেইদিনাখন তেনেকৈ চকুটো মানে পূৰা ৰঙা হৈ গ'ল আৰু ফেচ কৰি ওলালে তাৰপিছত ভাবিলোঁ মই ইদিনাখন মানে মই লঘোণ প্ৰাৰ্থনা দিলোঁ 6টা বজাৰ পৰা 12টা বজালৈকে দিলোঁ তাৰপিছতে মানুহজনো মানে কঁকালৰ বিষ হৈ থাকে তেওঁ মানে হেৰি সেইকেইদিনমান একেবাৰে মানে ভালকৈ খোজকাঢ়িব পৰা নাই বেকা বেকা হৈ খোজকাঢ়ি ফুৰিছে তাৰপৰা মই তেওঁক ক'লোঁ বোলো আপুনি ওলাবচোন প্ৰাৰ্থনা গৃহলৈ আপোনাৰো বোলো কঁকালত গুৰুজনে ঢকা এটা দি দিব আপোনাৰ ভাল হ'ব নাই ক'লোঁ তাৰপিছতে তেওঁ কিন্তু একো নক'লে
তারপরে রাতে হওয়ার পিছত রাতে আপনার গুরুজনক দেখিল মানে পিছফলপা দেখি আর ভকত চারি পাঁচজন মানের কারণে আপনার পিছফলপা সম্পূর্ণ শুদ্ধ বগাকে দেখি আর আপনার মুখখনও দেখা নাই মানে অকল আপনার নাম মাতো শুনেছো আপনি কয়ে আছে বোলে গুরুজনে হব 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 কয়ে আছে আপনি নামঘরতে দেখিল আপনার বহিছে আপনি মানে ভাবিল ময়ও বহু পিছফালে সেবা করো বলে কিন্তু মানে বহিব নেপালে আপনি উঠিলে তারপর মানুষজনও ওসরে আসলে মানুষজন কেনি গল বিচারি ফুড়ছে তারপর আপনাকো দেখা নাপাল আপনার ভকত রাতেপা হার পালো হার পাই দেখি মো চকুটো মানে পুরা ভাল হয়ে গেল এনেকে চুলেও বিষ হয়েছিল আগদিনা সেই বিষ নাই আর মানুষজনে মানে পুরা মানে হেৰি কৰিছে চিধাকে খোজ কাঢ়িছে মানে সুধিছো আপনি কি দরব খালে কোকসন আপনার যে ভাল হল ইমান ধুনিয়াকে কইসো তেও কে নহয় বোলে কেতিয়াবা মোৰ নিজে নিজে ভাল হয় এনেকে কলে কিন্তু পিছত গম পালো একোয়ে করা নাই নিজে নিজে ভাল হল তারপর আর একটা সাক্ষ্য আসলে পাহরিয়ে গেছো এটা মো আর ইয়াত আহি মোর বহুত ভাল লাগিছে ভাল লাগিলে মো দেহ রাতে ভাল টোপনি হয় আর চিন্তা ভাবনাবিলাক মো মানে এটা নাইকিয়া হল আর মনটো আর দেহটো বহুত মানে ফি ফি লাগে আর মই ঘরতে লঘুণ প্রার্থনা দিউ এটা তারপর আকো হেমন্ত খুয়াঙর মই ভিডিও চাইছিল কিবা যদি ভুল হয়েছে মো ক্ষমা করে দিব মো মানে হেয়া সাক্ষ্য আর মো নামঘর কারণে লৈ আহিছো অকমান অৰিহণা আৰু মোৰ জোঁৱাইজনো জিপিটি আছে দিবলৈ বিচাৰিছো মই।